बन के आया, नीचे से टाइगर ऊपर से लोकल एलिफेंट। হেল্ল' গাইজ, গুড মৰ্ণিং। আৰু আজি আমি আছোঁ কাজিৰঙাতে। আৰু আজি কাজিৰঙাৰ পৰা আমাৰ যোৱা কথা আছিল শিৱসাগৰ, কিন্তু আমি আজি কাজিৰঙাতে থাকিম আৰু এতিয়া কাজিৰঙাৰ ভিতৰলৈকে যাম। দেখা পাই গৈছে, আমাৰ আহি গৈছে জীপ আৰু আমি জীপ চাফাৰী কৰিম আজি গোটেইকেইটা ইয়াতে বহি আছোঁ। আৰু কোনটো ৰিজাৰ্ভেদি যাম দাদা? চেণ্ট্ৰেল ৰিজাৰ্ভ। অ'কে, চেণ্ট্ৰেল ৰিজাৰ্ভেদি আমি আজি যাম। চ' কেনেকুৱা কি গেট নেকি? অঁ, মাজৰটো কেইটা গেট থাকে? বহুত গেট আছে। চ' এতিয়া আমি যাব কিনে ৰেডি। ইফালে আমাৰ চেমি ফাই আহি পাই গৈছে। চলো। And guys, Leo. And guys, আমি ইফালে মেইন ৰোড পাই গ'লোঁ আৰু ইয়াৰ কহৰতে আছোঁ আৰু আমি চেণ্ট্ৰেল ৰিজাৰ্ভেদি যাম। আৰু ইফালে ৱেডাৰ পৰা একদম মজা আৰু আগফালে চবেই বহি আছে। ইফালে ডাব্লিউ ভাই, ইষ্টাকজি, ইফালে সামিৰ ভাই, আগত আছে চেমি ভাই, ইফালে কংকন, সঞ্জিত, ইফালে উদাস থাকে গাইজ। সঞ্জিত উদাস। চ' আমি এতিয়া চেণ্ট্ৰেল ৰিজাৰ্ভেদি সোমাম। সোমাই কিনে ভিতৰত কেনেকুৱা কি ভিউ পাওঁ গোটেইখিনি আপোনালোকক দেখাই আছোঁ। ইফালে আমাৰ টিকেট কটা হৈ গ'ল, ইয়াতে টিকেটটো কটা হৈ গ'ল আৰু আমি এতিয়া যোনটোত যাম সেইটো হৈছে টাইগাৰৰ ৰিজাৰ্ভ। আৰু পাপুৰ চাইজটো চাই কিনে 500 টকা বেছি খেলিছে। নাই লোৱা, নাই লোৱা গাইজ। আৰু এইকেইদিন মানে তাতে কৰিছে গাইজ, ধেমালি কৰিছোঁ গাইজ। ই বহুত জলদি মানে খং কৰে গাইজ, বেয়া নাপাব গাইজ, হৈ যায় গাইজ। আৰু এতিয়া মানে তাতে বহুত দিন মানে এইকেইদিন মানে বেছিভাগ টাইগাৰ দেখা আছে, ওলাই আছে, আজিও দেখা হৈছে। চ' হোপ ফৰ দি বেষ্ট, আমিও যাতে দেখা পাওঁ গাইজ, তাকে আশা কৰোঁ গাইজ। আৰু ইফালে চাহপাত বাগান, পুৰা চাহপাত বাগান, আপাৰ আছাম মানে চাহপাত বাগান। ঘৰে ঘৰে বাগান আছে, ঘৰে ঘৰে বাগান আছে। আমি যোনখন ৰিচৰ্টত আছোঁ তাতেও বাগান, তাতেও বাগান আছে। আমাৰ তাতে কি কৰে, তামোল খেতি, ইয়াতে চাহপাতৰ বাগান। আমাৰ যিমান ডাঙৰ খেতি, আমাৰ যিমান ডাঙৰ পিছফালে খেতি, ইয়াতে সিমান ডাঙৰ চাহপাত বাগান, চাহপাত বাগান। আমি ইফালে এণ্ট্ৰি মিহি মুখ। আৰু ইফালে দেখা পাইছে পুৰা একদম বজাৰ, ইফালে মানে দোকান চোকান গোটেই আছে। আমিৰ ভাই কেঁচা লাগ নাই, পাৰ্চি দেখুওৱা হৈ গ'ল ইয়াতে। আৰু ইফালে আমি এণ্ট্ৰি হৈ গ'লোঁ, এণ্ট্ৰি হৈ গ'লোঁ গৈছ। আৰু ইফালে গ্ৰীনাৰী চাওক, ইয়াতে পুৰা গ্ৰীনাৰী। আৰু আমি পুৰা ভিতৰলৈ গৈছোঁ। আৰু আমি এতিয়া হাতী দেখা পালোঁ, বনৰীয়া গাহৰি দেখা পালোঁ, হৰিণ দেখা পালোঁ। আৰু ইফালে ৰাস্তা, পুৰা কাঠৰ ব্ৰিজ। আৰু ইফালে পৰা গাড়ী আছে। আৰু এনলাইট গাইজ, ইফালে চাওক কি ডাঙৰ এটা গড়। ইফালে পুৰা একদম খা খাই আছে আৰু পুৰা পুৰা পানী হৈ আছে। ইফালে আপোনালোকে হৰিণা দেখা পাইছে, ইফালে গোটেই একদম হৰিণা, এইবিলাক চব গোটেই হৰিণা, ইয়াতে বাচ্চা হয় কিটা, ডাঙৰবিলাক চব জংঘলত আছে সোমাই কিনে। কেইদিনমান আগতে ইয়াতেই বাঘে পানী খাই আছিল, এইটো নদীটোতে পানী খাই আছিল বোলে, কিন্তু আজি দেখা নাপালো না অংকন। সিদিনাখন পানী খাই আছিলে, আজি আহাৰ বনাব পাপু। আৰু চবেই ইয়াতে তলত আছে। আৰু আমি ইয়াতে অলপ টাইম চাই কিনে এনেকে এটা ইউ টাৰ্ণ টাইপ হ'ব, ইউ টাৰ্ণটো লৈ কিনে আমি গুচি যাওঁ। আৰু ইয়াতে কেইখনমান ফটো দিছোঁ আপোনাৰ, আৰু ইনষ্টাগ্ৰামত কেইখনমান ফটো আপলোড দিছে, আপোনালোকে গৈ কিনে চেক আউট কৰি ল'ব। ইয়াতে আইডিটো আহি আছে। আমিৰ ভাই কেঁচা লগা, নিচে সে টাইগার উপর সে লোকাল এলিফ্যান্ট লোকাল সব কাজিরাঙ্গা। বিহাইণ্ড দ্য সিন আমি এটা ভিউ পইণ্টৰ ওপৰত আছোঁ। আৰু ইয়াৰ পৰা যিটো একদম ভিউ হাই আছে আপোনাৰ দেখা যায়। আৰু এইফালে গড় দেখা পাইছোঁ, কিন্তু কেমেৰাত আহিব নে কম নাপাওঁ। কিন্তু এইফালে পুৰা একদম যিটো ভিউ আপোনালোকক এতিয়া দেখাই আছোঁ, ভিউটো আপোনালোকে ওপৰৰ পৰা চাই লওক। গাইজ বলা পেমেন্ট গাইজ,
Payment guys, how much? 4,500. Okay, so I'm going to order. Guys, this is my gift. I'm going to order. And I'm going to buy it. And so I'm going to buy it. I'm going to buy it. So I'm going to buy it. I'm going to buy it. Right guys, আমি কাজিরঙ্গার পৰা আহি পাই গলো আৰু আমি দিনটো একো খোৱা হোৱা নাছিল কাৰণে আমি হোটেলৰ পৰা উলাইলো আৰু ইফালে আপোনালোকে দেখা পাইছে বাইদৰ হল আমি ইয়াতে ইটা লাঞ্চ লাঞ্চে কোনে কি গম নাপাবলে ভাত খাব আহিছো ইটা টাইম আছে 6টা এটা আমি ভাত খাব কিনে আহিছো আৰু ইটা বেক সাইডে যাম দাদাৰ কেম সাইড এটাও আছে বুলে কেম সাইডটো গৈ আপোনাক কি দৰা কি কেম সাইড আছে গুটাইনে দেখাইছো প্ৰথম খাই লও তাৰ পিছত গাইছ ইফালে আমাৰ কণী ইফালে ভাত দালি আলু ভাজি পিঁয়াজ জ্বলা ইফালে দাবলি ইফালে কংকন ইফালে আমাৰ ধনজিত সো খাই লও পুৰা একদম ভোক লাগি আছে সবৰে খাই লৈ কিনে লগ পাইছো এণ্ড গাইছ ইয়াতে আমি বেক সাইডে আছো আপোনালোকে এটা জালক চাব 3 2 1 ও ভাই কেম সাইড চুটকি মে বদল যায় দুনিয়া ও ভাই এই মাত্র কেনেকুৱা আছিল আৰু এতিয়া সব কেনেকুৱা আছে And guys, এইটো হৈছে ক্যাম্প সাইটটো আপোনালোক দেখুৱালো আৰু ক্যাম্প সাইটটোৰ নাম হৈছে কাজিৰঙা ওৰিয়েন্টাল ক্যাম্প আপোনালোকে মেপটো চাই ললে পাই যাব এইফালে দেখা পাইছে কাজিৰঙা ওৰিয়েন্টাল ক্যাম্প আৰু এইটো কি ধুনীয়া এটা ড্ৰ কৰিছে এইফালে ক্যাম্প সাইটটো আপোনালোকে যদি পার্টি চার্টি কৰিব বিচাৰে ইয়াতে আহিব পাৰে পার্টি এণ্ড চার্টি সমজিলো সমজিলো গাইস আমি হাই পাই গলো আমাৰ ৰিজৰ্টত আৰু এইফালে কেক লৈছো ধনজিতৰ আমাৰ 1K সাবস্ক্রাইবার কমপ্লিট হ'ব গৈছে আৰু যেটো রাইডার আছে নাই ডাঙৰ কে জানা নাই গুৱাহাটী গৈ নানিম ইফালে যাছি এটা নরমাল কেক দুটা লৈ আহিছো এনেকুৱা ফিলিং থক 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 আৰু ইফালে আমাৰ কেক ইফালে আমাৰ সৰু সুৰা কেক আহি গৈছে আমি হাজাৰৰ কেক হাজাৰৰ কেক লাখৰ কেক আহিব আছে ইয়া ইফালে তাৰ পিছত 10,000ৰ কেক তাৰ পিছত 10 আৰু পার্টিটো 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 গুৱাহাটীত এইটো বেয়া গেল ইফালে মোবাইল পুরা রেডি কোম্পানি পুরা চেক করে আছে পুরা মেট্রিকের রিজাল্ট দিয়া নাই হয়েছে আমার পুরা মেট্রিকের রিজাল্ট ইফালে আমার ধনজিত হয়ে গেছে 1K সাবস্ক্রাইবার কমপ্লিট মেনি মেনি কংগ্রেচুলেশন ব্রো আর এনেকে ভিডিও বানাই থাকা ব্রো আর আপনাদের সাপোর্ট করব গাইস আমি এটা টাইম আছে কিমান টাইম তো দেখাই দিয়া 12:46 আর ইফালে কোন কোন আছে গুড নাইট গুড নাইট